হ্যালো ফ্রেন্ডস, কেনে আছে? মই প্রথমে সকলকে মোৰ ইউটিউব চ্যানেল অপূর্ব বৰা ব্লগস এন্ড এন্টারটেইনমেন্টলৈ স্বাগতম জানাইছো। মই আজি মোৰ শহুৰৰ ঘৰত আছো আৰু ভাবিলোঁ এটা ভিডিও বনাও। আজি শহুৰৰ ঘৰতনো কি বনাইছে, ভিতৰত ৰান্ধনি ঘৰত কি কৰি আছে মা আৰু মোৰ মিছেছে, তাকে আপোনালোকক দেখুৱাম বুলি পেলাই ভিডিওটো বনাইছোঁ। আহকচোন, আগবাঢ়ি যাওঁ। আহি আছোঁ, মা আহি পেলাই ভাগৰতে শুইছেহি, পাকঘৰলৈ আহি আছোঁ লাহে লাহে। পাকঘৰত কি কি প্ৰিপেৰেশ্যন চলি আছে চাওঁ এপাক। এইটো কি বনালা, কি বনাই আছা চাওঁ। ৱাও, বহুত ধুনীয়া ফ্লেভাৰ আহিছে, গোন্ধটো বহুত ধুনীয়া আহিছে। আলুটো ফ্ৰাই কৰি দিছা ন আগে, বঢ়িয়া। তাৰপিছত নেক্সট, আচ্ছা আজি মানে ৰুটি হ'ব, ঠিকে আছে। মই মোষ্ট ফেভাৰেট, ৰুটি খাই বহুত ভাল লাগে। আৰু তাতে আজি বতৰ ঠাণ্ডা, বৰষুণ পৰি আছে, ৰুটি খাই ভাল লাগিব। আমাৰ এইটো টিকলু মাইনাটো খুচি, তাই বহুত শান্ত। আৰু এইটো পোৱালিটো দেখিছেনে, এইটো এইটো আমাৰ গুডু। মোৰ দুটা আছে, পাপি দুটা আছে, এইটো গুডু আৰু খুচি। খুচি এফালে গ'ল। তাৰপিছত মই আজি এটা স্পেচিয়েল বস্তু, একচুৱেলি মই বনাইছিলোঁ এইটো আচাৰটো, আম, তাৰপিছত তেতেলী আৰু বিহ জলকীয়া, এই গোটেইকেইটা ৰিমিক্স কৰি আচাৰটো বনাইছোঁ। অকণমান টেষ্ট কৰি চাইছোঁ, বহুত বহুত ধুনীয়া লাগিছে। পিয়ৰ যিটো ভোট জলকীয়াৰ আচাৰ, সেইটো সঁচাকৈ বহুত ধুনীয়া লাগে। আৰু গোটেইকেইটা মিলাই পেলাই বনাইছোঁ, বনোৱাৰ পিছত টেষ্ট কৰি চাইছোঁ, বহুত ধুনীয়া লাগিছে। মাংস ফ্ৰাই হৈয়ে আছে, আমাৰ মানুহ যিহেতু তিনিটা, বেছি নহয়, মা, মই আৰু মোৰ মিছেছ। এই পাকঘৰৰ দৃশ্য, তাৰপৰা এয়া চাওক, মাক জীয়েকৰ ধেমালি, মাক আৰু জীয়েকৰ পূৰা ধেমালি। দুইজনীয়ে মানে ইজনীয়ে সিজনীৰ লগত খেলে, সিজনীয়ে ইজনীৰ লগত খেলে, আৰু মই এলাগি হৈ থাকোঁ। আৰু মোৰ আটাইতকৈ ফেভাৰেট বস্তুটো এটা হ'ল, মায়ে এইটো পুতলাটো, মায়ে এইটো বহুত ভাল পায়। বেকা হৈ গৈছ কিয়, বেকা কিয় হৈছ, পোন হৈ থাক বছ, পোন হ, পোন হ, পোন হ বেটা, পোন হ বছ। এইটো ভাল লাগে, বহুত ধুনীয়া লাগে। আৰু মোৰ মিছেছে সদায় এটা কথাই কয়, মোক বোলে মানে নুলিয়াওঁ, গতিকে নাই, গতিকে নুলিয়াওঁ সেইটো কথা কয়, নাই আজি উলিয়াম, এই মুখখন উলিয়াম, এই প্লিজ চাওঁ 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 চাওঁ, মুখখন উলিয়াম এটলিষ্ট। বাৰু যাই নহওক, বনাই কৰি হওক, তাৰপিছত আমি খাম আৰু। তাকে ভাবিলোঁ ভিডিঅ'টো বনাই পেলাই আপোনালোকৰ আগত আগবঢ়াওঁ। সকলোৱে বনোৱাৰ ভিডিঅ' দিয়ে, কিচেনৰ কেনেকৈ বনায় কি কৰে, আৰু বিভিন্ন ধৰণৰ ভিডিঅ' দিয়ে বনোৱাৰ তৰিকাৰ ওপৰত। গতিকে আজি মোৰ মিছেছে বনাইছে, কেনেকুৱা লাগে খাই ভালেই লাগিব লাগে। ঠিক আছে, এতিয়া আমাৰ বনাই কৰি হ'ল, উলিয়াইছে ৰুটি, মাংস, লগত চাটনি আৰু বিভিন্ন ধৰণৰ আছে। আমি তিনিজন বহি খাবলৈ ওলাইছোঁ, খাই লওঁ। আপোনালোকৰ চাগে ভাত পানী খাই শুব হ'ল আৰু আমাৰ খোৱা বোৱা সময় হৈছেহে। ভিডিঅ'টো সামৰণি মাৰিছোঁ,
মই আপোনাৰ সকলোকে অনুৰোধ কৰিছোঁ, যিহেতু মোৰ চেনেলটো কমপ্লিট নতুন আৰু চেনেলটো কমপ্লিট নতুন হয়, সেইকাৰণে সকলোৱে যেন সহায় সহযোগিতা আগবঢ়ায়, ছাবস্ক্রাইব কৰিব, বেল আইকনটো দবাই দিব আৰু শ্বেয়াৰ কৰিব, যাতে মই মোৰ চেনেলটো আগবঢ়াই লৈ যাব পাৰোঁ আৰু ভাল ভাল ভিডিঅ' আপলোড কৰিব পাৰোঁ। বৰ্তমান মই শিকিহে আছোঁ, এডিটিঙো শিকি আছোঁ, প্লাছ আপোনাৰ ৱেব ডিজাইনিঙো শিকি আছোঁ, গতিকে কিছুমান ভুল ত্ৰুটি মোৰ ৰৈ গৈছে, সেইখিনি শুধৰাই দিলে মই নথৈ আনন্দিত হ'ম। ধন্যবাদ আৰু জয় হিন্দ, জয় আই অসম।